সকলকে সাহিত্য কাউৰী হিন্দু চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি হিন্দু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ গুৰুত্বপূৰ্ণ খবৰসমূহ এই চেনেলটোৰ জৰিয়তে আপোনালোকক দিবলৈ চেষ্টা কৰিছো। চেনেলটো যদি আপোনালোকে নতুন পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটোৰ বেল আইকনত প্ৰেছ কৰিব, যাতে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰসমূহ আপোনালোকে সকলোকে সোনকালে এই চেনেলটোৰ জৰিয়তে আপোনালোকে পায়। আহকচোন আজি দিনটো আৰম্ভ কৰোঁ। আজি সন্ধিয়াৰ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ ডাঙৰ খবৰ মুকলি হৈছে, এটা ভয়াৱহ খবৰ, কিয়নো এইবাৰ NSCNএ গুলীয়াই বৃহৎ গুলীয়াগুলি ঘটনা সংঘটিত হৈছে অসমীয়া লোকলৈ। এইবাৰ অসমীয়া লোকলৈ লক্ষ্য কৰি NSCNৰ বৃহৎ গুলীচালনা ঘটনা সংঘটিত হৈছে আৰু NSCNৰ গুলীত আহত হৈছে কাছাৰৰ লোক, কিয়নো অসমীয়াবাসীলৈ NSCN ধাৰাসাৰ গুলীবৰ্ষণ কৰে। আৰু ইতিমধ্যে আজি বৃহৎ ডাঙৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত, কিয়নো এটা NSCNৰ গুলীত আহত হৈছে কাছাৰ এজন লোক। এটা বৃহৎ ডাঙৰ ব্ৰেকিং নিউজ আহি পৰিছে এই মুহূৰ্তত আৰু মঙলবাৰে পুৱা অসম মণিপুৰ সীমান্তত সংঘটিত হৈছে এই ভয়ংকৰ বৃহৎ ঘটনা, কিয়নো দুবাৰকৈ গুলীচালনা NSCNৰ সদস্যৰ। আৰু ইতিমধ্যে NSCNৰ গুলীত অসমীয়া লোকক ভৰ্তি কৰিবলগীয়া হৈছে চিকিৎসালয়ত। অসম আৰক্ষীৰ সূত্ৰত প্ৰকাশ পাইছে এই বৃহৎ তথ্য, কিয়নো NSCNএ ঘটনাস্থলীতে আন আন লোক বৃহৎ ডাঙৰ গুলীচালনা ঘটনা সংঘটিত কৰিছে NSCNএ, কিয়নো অঞ্চলটোত ব্যৱসায়ীসকলক দীৰ্ঘদিন ধৰি NSCNৰ অত্যাচাৰ সন্মুখীন হৈ আহিছে। আজি এই থাকিব সকলো বেংকৰ পৰা ধৰি সকলো, আৰু দুইটা দিন ধৰি বিভিন্ন সমস্যা সমাধানৰ দাবীৰে দেশজুৰি পৰিবাৰ সাব্যস্ত কৰিব লাখ লাখ কৰ্মচাৰীয়ে। ভাৰতীয় ষ্টেট বেংকৰ তৰফৰ পৰা বাকী বেংকসমূহলৈ প্ৰতিবাদ প্ৰত্যাহাৰ কৰিবলৈ আবেদন জনোৱা হৈছে, যদিও কৰ্মচাৰী ইউনিয়নে নিজৰ স্থিতিত অটল আছে। কৰ্মচাৰীসকলে বেংক ব্যক্তিগতকৰণ বিৰোধিতাৰে প্ৰতিবাদত বহিব। আজি সন্ধিয়াৰ পাছতো আন এটাই খবৰ, কিয়নো বিজেপি এইগৰাকী মন্ত্ৰী শৰ্মা মন্ত্ৰীৰ এই মুহূৰ্তত যুৱতীৰ সৈতে ব্লেকমেইল আৰু ভুৱা ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকি দিছে শৰ্মাক। আৰু বিজেপিৰ এইগৰাকী শীৰ্ষ নেতা শৰ্মাই এগৰাকী মহিলা যুৱতীয়ে ব্লেকমেইল কৰিছে, কিয়নো মহিলাগৰাকীয়ে অশ্লীল ভুৱা ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকি প্ৰদান কৰিছে বিজেপিৰ নেতাৰ বিৰুদ্ধে। কিয়নো জ্যেষ্ঠ বিজেপি নেতা হৰিহৰ শৰ্মাৰ যুৱতীৰ এই মুহূৰ্তত ব্লেকমেইল, কিয়নো ভুৱা ভিডিঅ' ভাইৰেল কৰাৰ বাবে ভাবুকি প্ৰদান কৰিছে হৰিহৰ শৰ্মা, আৰু হোৱাটছএপৰ জৰিয়তে ব্লেকমেইল ইতিমধ্যে কৰিছে শৰ্মা। আৰু ইতিমধ্যে বিজেপি নেতাজনে SP ৰাজেশ সিং চান্দেলৰ ওচৰত এই বিষয়ে অভিযোগ দাখিলো কৰিছে, কিয়নো এই মুহূৰ্তত এই বিজেপি নেতাগৰাকী ভিডিঅ' ভাইৰেল কৰিম বুলি মহিলা যুৱতীগৰাকীয়ে ব্লেকমেইল কৰিছে, ভাবুকি প্ৰদান কৰিছে। আৰু যদি কথা নকওঁ তেন্তে মহিলাগৰাকীয়ে বিজেপি নেতাগৰাকীৰ এই অশ্লীল ভিডিঅ' মহিলাগৰাকীৰ সৈতে ভাবুকি ভাইৰেল কৰি দিয়াৰ কথা উল্লেখ কৰিছে। আৰু তাৰপিছতে এইগৰাকী বিজেপিৰ শীৰ্ষ নেতা শৰ্মাই কৈছে যে মোৰ সন্মানৰ বাবে চিন্তা নহয়, চিন্তিত নহয়, এই সামাজিক অপৰাধৰ বিৰুদ্ধে যুঁজ দিয়াৰে ইচ্ছা অধিক। আৰু এই মন্তব্য ভুক্তভোগী, কিয়নো এই মুহূৰ্তত এইগৰাকী নেতাকে হৰিহৰ শৰ্মাক যুৱতী মহিলাগৰাকীয়ে ব্লেকমেইল কৰিছে অশ্লীল ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল কৰাৰ বাবে। আজি সন্ধিয়াৰ পাছত আন এটাই খবৰ, চৰকাৰ সমালোচনা কৰাৰ বাবে মৰিয়া মৰিয়া হত্যা। এটা বৃহৎ ডাঙৰ নিলজ্জ ঘটনা সংঘটিত হৈছে, আদালতে 20 ছাত্ৰক দিলে ফাঁচীৰ ৰায়, কিন্তু চৰকাৰ সমালোচনা কৰাৰ বাবে মৰিয়া মৰিয়া হত্যাৰ আদালতে 20 ছাত্ৰক ফাঁচীৰ ৰায় দিছে এই মুহূৰ্তত। এজন ছাত্ৰক অতি নিষ্ঠুৰভাৱে হত্যা কৰাৰ অপৰাধত 20 ছাত্ৰক আদালততে দিলে ফাঁচীৰ ৰায় আৰু আন 5 দিলে যাৱজ্জীৱন কাৰাদণ্ড সংঘটিত হৈছে। প্ৰায় 2 বছৰ অৰ্থাৎ 2019 চনত চৰকাৰৰ সমালোচনা কৰা এটা ফেচবুক পোষ্টত ধৰি ছাত্ৰবাসত ইয়াত অবৰা ফাহাদ নামৰ এজন ছাত্ৰক মৰিয়াই মৰিয়াই হত্যা কৰিছিল একাংশ ছাত্ৰই, আৰু একাংশ ছাত্ৰই মিলি ক্ৰিকেটো ইয়াত কৈছে ক্ৰিকেট বেটকো ধৰি বিভিন্ন বস্তুৰে প্ৰহাৰ কৰিছিল ছাত্ৰজনক। এই হত্যাকাণ্ডৰ লগত জড়িত 25 আদালতে দোষী সাব্যস্ত কৰে, ইয়াৰে 20 ছাত্ৰক 8 ডিচেম্বৰ আদালতে ফাঁচীৰ ৰায় প্ৰদান কৰে আৰু 5 যাৱজ্জীৱন কাৰাদণ্ড বিহে। এই ছাত্ৰসকল বাংলাদেশ ইউনিভাৰ্চিটি অৱ ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজিৰ ছাত্ৰ। এনে ঘটনাই যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে আদালতে 20 ফাঁচীৰ আৰু বাকী 5 যাৱজ্জীৱন কাৰাদণ্ড বিহে। উল্লেখযোগ্য যে এই ছাত্ৰসকলক বাংলাদেশ ছাত্ৰ লীগৰ লগত জড়িত আছিল বুলি খবৰ আহি পৰিছে। কিয়নো পুনৰ বৃহৎ ডাঙৰ গুলীয়াগুলি ঘটনা সংঘটিত হৈছে, গুলীচালনা আৰক্ষীসহ পঞ্চায়তৰ প্ৰতিনিধি এজন নেতা নিহত হৈছে বুলি খবৰ আহি পৰিছে। কিয়নো
দুর্বৃত্তৰ গুলিচালনাৰ ঘটনাত মৃত্যু হোৱা বিহাৰ আৰক্ষী সহকাৰী উপপৰিদৰ্শকগৰাকীৰ নাম ৰাজেশ কুমাৰ বুলি জানিব পৰা গৈছে। ইপিনে মৃত্যু হোৱা পঞ্চায়তৰ প্ৰতিনিধিগৰাকীৰ নাম প্ৰিয়া ৰঞ্জন বুলিও আৰক্ষীয়ে প্ৰকাশ কৰিছে। প্ৰিয়া ৰঞ্জন অলপতে পঞ্চায়ত প্ৰতিনিধি হিচাপে নতুনকৈ নিৰ্বাচিত হৈছিল। বিহাৰৰ বাৰহ আৰক্ষী চকী অঞ্চলৰ অচিনাক্ত দুৰ্বৃত্তই প্ৰিয়া ৰঞ্জন আৰু ৰঞ্জনক গুলিয়াই হত্যা কৰে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে উক্ত অঞ্চলৰ পৌৰসভাৰ এজন প্ৰতিনিধিকেও গুলিয়াই হত্যা কৰা হৈছিল আৰু বিহাৰৰ আৰক্ষীয়ে ইতিমধ্যে দুয়োটা হত্যাকাণ্ড সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। কিন্তু এই মুহূৰ্তত এজন আৰক্ষী উপপৰিদৰ্শক আৰু পঞ্চায়তৰ শীৰ্ষ প্ৰতিনিধি বিষয়াক হত্যা কৰিছে গুলি। আজি ঘণ্টাৰ পাছত আন এটা বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে, এটা ভয়ংকৰ খবৰ মুকলি হৈ আহিছে এটা, কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হত্যা কি হ'ল, ফচিব নেকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, গ্ৰেপ্তাৰ হ'ব নেকি, কিয়নো এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ খবৰ মুকলি হৈ আহিছে। কিয়নো বৰ্তমান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু অখিল গগৈৰ মাজত পুনৰ তৰ্ক বাকযুত লিপ্ত হৈছে। এইবাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দেশদোহৰ গোচৰত পৰিব নেকি, ফচিব নেকি দেশদোহৰ গোচৰ, এটা বৃহৎ ডাঙৰ খবৰ। ইয়াত প্ৰথমতে উল্লেখ কৰা হৈছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দেশদোহিতাৰ গোচৰত গ্ৰেপ্তাৰ কৰিব অখিল গগৈ এই মুহূৰ্তত বিস্ফোৰণ, এটা বৃহৎ ডাঙৰ খবৰ। তাৰ লগতে ইয়াত কোৱা হৈছে যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দেশদোহ গোচৰত গ্ৰেপ্তাৰ কৰিব, হিমন্ত বিশ্ব শৰ্মাক শীঘ্ৰে দেশদোহিতাৰ গোচৰত গ্ৰেপ্তাৰ কৰিব, মুখ্যমন্ত্ৰীয়ে ৰাষ্ট্ৰ আৰু সংবিধানৰ বিৰোধী মন্তব্য কৰিছে। ভাৰত হিন্দু ৰাষ্ট্ৰ বুলি ৰাষ্ট্ৰীয় চেনেলত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ পিছতেই সমগ্ৰ অসমৰ লগতে ইতিমধ্যে অখিল গগৈয়ে এনেদৰে বিস্ফোৰণ ঘটাইছে, বিৰোধিতা কৰিছে অখিল গগৈয়ে। কিয়নো এটা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা মন্তব্য কৰিছিল যে ভাৰতবৰ্ষৰ হিন্দু ৰাষ্ট্ৰ, আৰু এই মন্তব্য কৰাৰ পিছত ৰাষ্ট্ৰ আৰু সংবিধান বিৰোধী কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু এই কথা উল্লেখ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক শীঘ্ৰে দেশদোহিতাৰ গোচৰত গ্ৰেপ্তাৰ কৰিব বুলি উল্লেখ কৰিছে অখিল গগৈয়ে। এটা খবৰ আহি পৰিছে, লগতে কৈছে যে অখিল গগৈয়ে অসমত এতিয়া একনায়কত্ব, অখিল গগৈয়ে কৈছে যে অসমত এতিয়া একনায়কত্ব বাট চলিছে, হিতেশ্বৰ শইকীয়া প্ৰফুল্ল মহন্ত দিনৰ গুপ্তা হত্যাতকৈ আজি এতিয়া ভয়ানক পৰিস্থিতি আছে হয়, আৰু ইয়াক আপুনি মুক্ত হত্যা বুলি কওক বা আন হত্যা বুলি কওক, কিন্তু অসমৰ পৰিস্থিতি বহুত বেয়াৰ দিশে গৈ আছে। যিহেতু আগতে যেতিয়া প্ৰফুল্ল মহন্ত আৰু হিতেশ্বৰ শইকীয়া শাসন আছিল তেতিয়া অসমত চলিছিল গুপ্ত হত্যা, এই তেতিয়া দিনে ৰাতিয়ে গুপ্ত হত্যা চলিছিল আৰু অসমে লগ ধৰি নি গুপ্ত হত্যা কৰিছিল। কিন্তু এতিয়া কৈছে যে হিমন্ত বিশ্ব শৰ্মাই একনায়কত্ব বাট চলাইছে আৰু এতিয়া অধিক ভয়ানক সেই তেতিয়াতকৈ গুপ্ত হত্যাতকৈ, ইয়াক আপুনি মুক্ত হত্যা, গুপ্ত নহয় মুক্ত, অপেন হত্যা বুলি ক'ব পাৰি আৰু আন কিবা হত্যা বুলি কওক, অসমৰ পৰিস্থিতি এতিয়া বহুত বেয়ালৈ গৈছে বুলি অখিল গগৈয়ে লগতে কৈছে। আৰু তেওঁ কৈছে যে যদি এনকাউণ্টাৰ সমৰ্থন কৰিছোঁ তেন্তে আমি ভুল কৰা হ'ব, আমি কোনো হত্যাকে সমৰ্থন কৰিব নোৱাৰোঁ, এতিয়া অসমত এজনেই মুখ্যমন্ত্ৰী আৰু মন্ত্ৰী।